ইতিমধ্যে উপনিৰ্বাচনেৰ গৰম মানে বটা বলিছে আমি বিহালিৰ পৰা আইলো আমাৰ প্ৰাৰ্থী অৰ্থাৎ মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী দিগন্ত ঘাটোৱা ডাঙৰীয়া কিছু মুহূৰ্তৰ আগতে নমিনেশ্যন সাবমিশন কৰিলে আমাৰ জিলা কাৰ্যালয়ত লগতে আমাৰ লগত উপস্থিত আছিল আমাৰ ৰঞ্জিত দত্ত ডাঙৰীয়া প্ৰাক্তন সভাপতি তথা সুনীতপুৰৰ সম্মানীয় সাংসদ আৰু বিহালী সমষ্টিৰ প্ৰাক্তন বিধায়ক উপস্থিত আছিল সম্মানীয় মন্ত্ৰী বিজু হাজৰিকা ডাঙৰীয়া সম্মানীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া লগতে আমাৰ কাজিৰঙা সমষ্টিৰ সম্মানীয় সাংসদ ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সম্পাদক কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া আটাইবিলাক জিলাৰ সম্মানীয় বিধায়ক আৰু মিত্ৰগোষ্ঠীৰ সম্মানীয় নেতৃবৃন্দৰ উপস্থিতি এখন বিশাল জনসভাৰ যোগেৰে আমাৰ প্ৰাৰ্থী ডাঙৰীয়াই নমিনেশ্যন সাবমিশন কৰিলে আৰু আজি তাৰ উমান পোৱা গৈছে তাত যিটো বতাহ বলিছে ভাৰতীয় জনতা পাৰ্টি মিত্ৰগোষ্ঠীৰ সপক্ষে বলিছে আৰু নিশ্চিতভাৱে 50,000-তকৈ অধিক ভোটত 50,000-তকৈ অধিক ভোটত খণ্ডিত যিটো মঞ্চ যিহেতু কেৱল ক্ষমতাৰ কাৰণে ক্ষমতা লাগে শোষণৰ কাৰণে শাসন লাগে শোষণৰ কাৰণে তেওঁ কোনো আইডিঅলজিকেল এইটো এলায়েন্স নহয় মানে খালে শিঙিয়ে লগ লাগিছে এইবিলাক অশুভ লক্ষণ অসমবাসীৰ কাৰণে জনতাৰ কাৰণে আৰু সেইকাৰণে তেওঁলোকৰ প্ৰাৰ্থিত্বক লৈ হোৱা কামোৰা প্ৰাৰ্থীৰ মাজত অৰিয়া অৰি এতিয়ালৈকে কেণ্ডিডেট ডিক্লেয়াৰ কৰিব পৰা নাই কোনোবা সভাপতি ৰিজাইনে কৰি দিলে তেনেকুৱা বহুত কিবা কিবা চলি থাকিব কিন্তু আমি বিকাশৰ বন্যালৈ এই ৰাজনীতি কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত ডাবল ইঞ্জিনৰ চৰকাৰে অসমত যিদৰে কাম কৰিছে নিশ্চিতভাৱে এই পাঁচখন যি নিৰ্বাচন হ'বলৈ গৈ আছে আমাৰ সামগ্ৰীও তাত আছে সামগ্ৰীক আমি বাদ দিয়া নাই বিহালী সামগ্ৰী ধলাই এইপিনে আমাৰ চিডলি আৰু বঙাইগাঁও পাঁচখন আসনে আমাৰ মিত্ৰগোষ্ঠী দখল কৰিবলৈ সক্ষম হ'ব এইটো কংগ্ৰেছৰ এইটো কালচাৰে পৰিয়ালবাদটো আৰু ভাৰতীয় জনতা পাৰ্টি পৰিয়ালবাদক বিশ্বাস নকৰে আমি পৰিয়ালবাদৰ পৰা ওলাই আহিছোঁ তেওঁলোকে গান্ধী পৰিয়াল আছিলে এতিয়াও গান্ধী পৰিয়াল আছে ঠিক অসমতো এই পৰিয়ালবাদী চলি আছে তেওঁলোকৰ আৰু এটা কথা ক'ব বিচাৰিছোঁ যিহেতু সামগ্ৰীত ৰকিবলৈ জনা নিৰ্বাচনী প্ৰচাৰত দেখা গৈছে যে তেওঁ এটা টিভি লৈ থাকে আৰু তাৰ গৰু খুটি প্ৰকল্পৰ সময়ত সেই উচ্ছেদৰ ভিডিঅ' দেখুৱাই পেলাই সংখ্যালঘু ৰাইজৰ ওচৰত তেওঁ গৈছে গতিকে কি এতিয়া সংখ্যালঘু ৰাইজে খেদিছে তেওঁক যাক ঠগিছিল নহয় যাৰ ওপৰত মিছবিহেভ কৰিছিল তেতিয়া তেওঁলোকে ক্ষমা নকৰিব সংখ্যালঘু ৰাইজো এতিয়া বহুত জনা শুনা হৈছে পঢ়া শুনা কৰিছে শিক্ষিত হৈছে তেওঁলোকেও ছ'চিয়েল মিডিয়াত আছে তেওঁলোকেও আপোনালোকৰ সংবাদ যোগে বিভিন্ন ধৰণৰ নিউজ পেপাৰে হোক ইলেকট্ৰনিক মিডিয়া মেসেজবিলাক পাই আছে আৰু তেওঁলোকে সদায় আভুৱা ভৰা মিছা কথা দাবী ধমকনিৰে ভোট লয় ৰকিবলৈ এইটো ক'লো আৰু তেওঁ যিটো ধুবুৰীত সাংসদ হৈছে তাতে ভালদৰে সাংসদ হৈ থাকক 5টা বছৰ ভালকৈ কাৰ্যকালটো সমাপন কৰক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ